নমস্কাৰ, আজি বনাব গৈ আছোঁ মই ইলিচেৰে সৰিয়হ। ইয়াতে তেল গৰম কৰি পেলাই মাছখিনি ভাজিলোঁ প্ৰথমতে। তাৰপিছত মিক্সিৰ বাতিটোত সৰিয়হ, পিঁয়াজ, আপোনালোকে যিখিনি লাগে সেই হিচাপত লৈ ল'ব। পিঁয়াজ ল'লোঁ, তাৰপাছত জলকীয়া, নহৰু কেইফুটামান আৰু আদা এক ইঞ্চি, তো এনেকৈ পেষ্ট কৰি ল'ব। তাৰপাছত কেৰাহী গৰম হ'ব দিলোঁ, তাত সৰিয়হৰ তেল দিলোঁ, দি পেলাই কেৰাহী গৰম হ'লে অকণমান ফুৰণ দি দিছোঁ, এক পিঞ্চমান হ'ব। এইখিনি ভালকৈ ফুটিলে আমি মছলাখিনি দি দিম। তো এতিয়া মছলাখিনি দিলোঁ, দি পেলাই ভাজি থাকিম, তলত নালাগে যাতে, তাৰ বাবে অকণমান হেতাৰে লাৰি থাকিব। মই তেনেদৰে লাৰি আছোঁ। তাৰপিছত অকণমান ৰেড চিলি গুড়ি দি দিলোঁ কালাৰৰ বাবে। এতিয়া পানীখিনি দি দিম, মছলা লাগি থকা কমজোৰ লৰাই থাকিব। তাৰপিছত ৰং দিলোঁ, হালধি কৰিলোঁ, নিমখ দি দিলোঁ, দি পেলাই লাৰি থাকিলোঁ। বেছি মছলা ইউজ কৰা নাই। এতিয়া গৰম পানী দি দিম, উতলি অহাত মাছ দিলোঁ, দি পেলাই 3 মিনিটমান ঢাকনি ৰাখি দিলোঁ, কভাৰ হৈছে। তাৰপিছত দিলোঁ দুটামান কেঁচা জলকীয়া আৰু ধনিয়াৰ পাত ফ্লেভাৰৰ বাবে, খুব ভাল লাগে দিলোঁ। তো এতিয়া ঢাকনি লগাই 2 মিনিটমান হেৰি কৰিব দিলোঁ সিজিব। এয়া আমাৰ ৰেডি ইলিচ মাছৰ কাৰী।